বিস্তারিত সংবাদের সহিতে স্টুডিওত মই পাপৰি নগৰ বিটি ইউনিট ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনা নিহত এজন লোক টেম্পো খুন্দা তীব্র বেগিতাটা মোবাইল বাহনৰ নগাঁও বটদ্ৰৱা সংযোগী গৰকাপ্তানি পথত সংঘটিত হৈছে দুৰ্ঘটনা দুৰ্ঘটনা সংঘটিত কৰি বাহন সহ পলায়ন কৰে চালকে করিমগঞ্জৰ খনবিলত অঘটন বিলত হলিল সমাধিগতে 13 বছৰীয়া এটি কিশোৰৰ উদ্ধাৰ হৈছে ৰাজেশ্বৰ দাস নামৰ মৃত কিশোৰটিৰ মৃতদেহ ফাকুৱা গ্ৰাম গাঁৱত মোমায়েকৰ ঘৰত ফুৰিবলৈ আহিছিল কিশোৰটি নাও চলাই থাকোঁতে দুৰ্ঘটনাত পতিত হৈ বিলত ডুব গৈছিল কিশোৰটি দামাৰহাটৰ হাতীঝোৰাত শিল ভৰ্তি অভাৰলোড ডাম্পাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে ৰাইজে অৱৰোধ কৰে নিৰ্মীয়মান 127 বি ৰাষ্ট্ৰীয় ঘাইপথ শুকুৰবাৰে অভাৰলোড ডাম্পাৰৰ খুন্দাত মৃত্যু হৈছিল এজন লোকৰ ওলাই আহিল অঞ্চলটোৰ সহ পুৰুষ মহিলা গোলাঘাটৰ চৰকাৰী শিক্ষানুষ্ঠানত অৰাজক পৰিস্থিতি পানীৰ সমস্যাৰ বাবে হোষ্টেল এৰি ঘৰলৈ উভতিল ছাত্ৰীসকল পলিবৰস্থিত ৰেচিডেঞ্চিয়েল গাৰ্লছ পলিটেকনিকত এই পৰিস্থিতি সৃষ্টি হৈছে শিক্ষানুষ্ঠানখনত নাই আনকি পৰ্যাপ্ত শিক্ষক শিক্ষানুষ্ঠানৰ চৌহদত অসামৰিক বাহিনীয়ে পাহাৰ পাতি লোৱাক লৈ বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে ৰাইজৰ দলৰ সাধাৰণ সম্পাদক জহিৰুদ্দিনক জামিনত মুকলি কৰি দিয়া হৈছে 19 এপ্ৰিলত হাইলাকান্দি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল জহিৰুদ্দিনক গ্ৰেপ্তাৰৰ 15 দিনৰ পিছতে ন্যায়ালয়ৰ নিৰ্দেশত কাৰাগাৰৰ পৰা মুকলি কৰি দিয়া হয় জহিৰুদ্দিনক হাতগাঁও আৰক্ষী জালত মাটিৰ দুই ডালাত দুয়োৰে বিৰুদ্ধে গুৱাহাটীৰ বিভিন্ন ঠাইত ভূমি জালিয়াতিৰে বিক্ৰী কৰাৰ অভিযোগ উঠিত ইয়াজুল হক আৰু হাফিজ আলী এজন পুত্ৰভোগী এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছে দুই ডালালক বশিষ্ঠ আৰক্ষী অভিযানত গ্ৰেপ্তাৰ তিনি কুখ্যাত চোৰ বৰপেটাত অভিযান চলাই বশিষ্ঠ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে চোৰকেইটাক লালমাটি বিদ্যা মন্দিৰ পথৰ পৰা পিক আপ বাহন চুৰিকাণ্ডত অভিযুক্ত তিনিওটা চোৰ উঠিত বৰপেটাৰ সোনামিয়া তাহেৰ আলী আৰু মোহৰ আলী বাইহেঁটা চাৰিআলিৰ বৰ ডাঙৰি কুচিৰ পৰা সন্ধানহীন হৈছে মাতৃকন্যা সন্ধান নাই মাতৃ জোনালী নাথ আৰু কন্যা গায়ত্ৰী নাথৰ কাজিয়াৰ পাছতে সন্ধানহীন হৈ পৰে পত্নী আৰু কন্যা ঘটনা সন্দৰ্ভত বাইহেঁটা আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে জনালে প্ৰতিক্ৰিয়া 10 মে'ৰ ভিতৰত ঘোষণা হ'ব এইচ এছ পৰীক্ষাৰ ফলাফল নলবাৰীত ঘোষণা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পশ্চিম কাৰ্বি আংলং জিলাৰ মেঘালয় সীমান্তৱৰ্তী অঞ্চলত উত্তেজনা তাপাত অঞ্চলতে উত্তেজনা অঞ্চলটোত থকা অসম আৰক্ষীৰ পহৰা চকী জ্বলাই দিলে খাচী দুৰ্বৃত্তই ঘটনাৰ সময়ত পহৰা চকীটোত নাছিল আৰক্ষীৰ কোনো লোক মহানগৰীত অব্যাহত চিলনি চোৰৰ সন্ত্ৰাস প্ৰাতঃ ভ্ৰমণলৈ অহা বয়োজ্যেষ্ঠ মহিলাৰ ডিঙিৰ চেইন কাঢ়ি নিলে বাইকত অহা দুটা দুৰ্বৃত্তই খ্ৰীষ্টান বস্তিৰ অমৰাৱতী পথত সংঘটিত হৈছে এই ঘটনা দিছপুৰ নাথ এজাহাৰ দাখিল প্ৰাক্তন প্ৰধান শিক্ষয়িত্ৰীগৰাকীক মহানগৰ আৰক্ষীৰ জালত চিলনি চোৰৰ গেং আৰক্ষীৰ জালত মহিলাসহ 5টাকৈ চিলনি চোৰ ধৃত ৰূপমালী দীপক বৰ্মন ৰাহুল পুত্ৰধৰ নিশা বৰ্মন ৰাহুল দাস চোৰকেইটাৰ পৰা জব্দ হৈছে 2খন স্কুটি 49টা চুৰি মোবাইল বেলতলাৰ ছাৰ্ভেৰ পৰা এগৰাকী মহিলাৰ পৰা কাঢ়ি নিছিল এটা মোবাইল ফোন চিলনি চোৰৰ গেঙত মাতৃপুত্ৰ তামোলপুৰৰ দোকানী ৰাহুল দাসে দীৰ্ঘদিনে চলাই আহিছিল চুৰি মোবাইলৰ মুকলি বজাৰ টাউন টাউনত দিন ডকাইতি জড়িত আছিল গেংটোৰ 2 সদস্য ৰূপমালী আৰু ৰাহুল পুত্ৰধৰ ঘটনাত জড়িতক ধৰিব নোৱাৰাৰ বাবে শাস্তিমূলক বদলি হৈছিল মহানগৰ আৰক্ষীৰ শীৰ্ষ বিষয়া ৰাজ্যত ধুমুহা বৰষুণৰ সম্ভাৱনা জাতিংগা হাৰাংগাজাও ৰাষ্ট্ৰীয় ঘাইপথত গধুৰ যান বাহন চলাচলত বাধা নিশা 8 বজাৰ পৰা বাণিজ্যিক বাহন চলাচলত বাধা পৰৱৰ্তী জাননী নিদিয়া পৰ্যন্ত বাহাল থাকিব এই নিৰ্দেশনা 27 নং ৰাষ্ট্ৰীয় ঘাইপথলৈ যান বাহন আৰক্ষীৰ নিৰ্দেশনা জাৰি কামৰূপ মহানগৰ জিলাৰ ড্ৰাই ডে ঘোষণা 5 মে'ৰ সন্ধিয়া 5 বজাৰ পৰা বন্ধ থাকিব সুৰাৰ বিপণী 7 মে'ৰ সন্ধিয়া 5 বজালৈ বাহাল থাকিব নিৰ্দেশনা নিৰ্বাচনৰ বাবে প্ৰশাসনৰ নিৰ্দেশনা নলবাৰীৰ চামথাৰ বালিপচাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা বৰপেটাৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী সভাৰ পৰা মুখ্যমন্ত্ৰীয়ে খুৰধাৰ সমালোচনা কৰে কংগ্ৰেছক চমৰীয়া সমষ্টিৰ সোণতলিত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ হৈ প্ৰচাৰ চলালে ভূপেন বৰা আৰু গৌৰৱ গগৈ প্ৰচাৰ সভাৰ পৰা বিজেপিক কঠোৰ সমালোচনা গৌৰৱ গগৈ কোভিশ্বিল্ড ভেকচিন সন্দৰ্ভত জনতাক অভয়বাণী মুখ্যমন্ত্ৰী কোভিশ্বিল্ড ভেকচিন লোৱাৰ পাছতে হিমা দাসে পদক জিকি আহিছে বুলি মন্তব্য কৰে তেওঁ নিজেও কোভিশ্বিল্ড ভেকচিন লোৱা বুলি পুনৰবাৰ সদৰি কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰীৰ কাৰ্যকালৰ খতিয়ান 3 বছৰীয়া কাৰ্যকালত কতো আন্দোলন হোৱা নাই কতো গুলি ফুটা নাই বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমখন ভাৰতবৰ্ষৰ ভিতৰতে শ্ৰেষ্ঠ ৰাজ্য কৰাৰ পণ বান্ধিছে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰত বিজেপিৰ বিৰুদ্ধে মিথ্যাচাৰৰ অভিযোগ গৌৰৱ গগৈ বিজেপিৰ ঝুমলা মোদী বুলি কটাক্ষ গৌৰৱৰ বিজেপিৰ পৰিৱৰ্তনৰ নামত নহৰু কেজি 400 টকা হ'ল বুলি মন্তব্য কৰে গৌৰৱ গগৈ ধুবুৰীত অখিল গগৈৰ নিৰ্বাচনী প্ৰচাৰ ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত জলেশ্বৰ বিধানসভা সমষ্টিৰ গৌৰ নগৰত অখিল গগৈৰ সভা ৰকিবুল হুছেইনৰ হৈ মাৰাথন প্ৰচাৰ অখিল গগৈ ধুবুৰী লোকসভা সমষ্টিৰ মন্দিয়া বিধানসভা সমষ্টিৰ মন্দিয়াত আজমলৰ নিৰ্বাচনী প্ৰচাৰ বৃহৎ জনসমাগমেৰে অনুষ্ঠিত সভাখনত আজমলে কংগ্ৰেছ দল তথা তেওঁৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী ৰকিবুল হুছেইনক সমালোচনা কৰে অখিল গগৈৰ বিৰুদ্ধে সৰব আজমল অখিল গগৈ মুছলমানৰ শত্ৰু বুলি আজমলে অভিহিত কৰে ৰকিবুল হুছেইনক বেয়া পোৱা কংগ্ৰেছৰ 5,000 লোকে তেওঁৰ হৈ কাম কৰি থকা দাবী কৰে আজমলে ৰাহুল গান্ধীক কটাক্ষ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কংগ্ৰেছে ভয়তে খেলপথাৰৰ পৰা পলায়ন কৰা বুলি কটাক্ষ কৰে সোণোৱালে ৰায়বেৰেলীত ৰাহুল গান্ধীৰ প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে হৰভোগত
মন্ত্রী রঞ্জিত কুমার দাসৰ বিকাল রোড শো প্ৰজ সদনৰ পৰা আৰম্ভ কৰি সৰ্বকালী মন্দিৰত সামৰণি পৰে রোড শো বৰপেটাত অগপা পাৰ্টি ফণীভূষণ চৌধুৰী 3 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী কৰে মন্ত্রী গৰাকীয়ে পুৰীত অগপৰে এআইডিএফৰ প্ৰতিদ্বন্দ্বিতা হ'ব বুলি দাবী মন্ত্রী রঞ্জিত কুমার দাসৰ কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতাত নাহে বুলি মন্তব্য কৰে মন্ত্রীজনে কংগ্ৰেছ এটা পৰিয়ালৰ দল বুলি কটাক্ষ কৰে মন্ত্রী রঞ্জিত দাসে বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদৰ নিৰ্বাচনী প্ৰচাৰ ভৱানীপুৰ সৰ্বক বিধানসভা সমষ্টিৰ অন্তৰ্গত বালাভিঠা দুলু আহমেদৰ প্ৰচাৰ গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ দেৱব্ৰত শইকীয়া কংগ্ৰেছৰ ভাল নেতা বুলিলে দুলুৱে দলীয় বিসম্বাদত দহিছে এ আই ডি এফৰ নিৰ্বাচনৰ পিছতে এ আই ডি এফ এৰিব অসন্তুষ্ট বিধায়কে বিস্ফোৰণ ঘটাইছে আজমলৰ আইনী উপদেষ্টা এ কে তালুকদাৰে এ আই ডি এফ এৰি কেইবাজনো বিধায়কে কংগ্ৰেছত যোগ দিব বুলি দাবী কৰিছে তালুকদাৰে আজমলৰ বিৰুদ্ধে সৰব বিধায়ক এ কে ৰশিদ আলম আজমলৰ বাবে গোৱালপাৰাত মেডিকেল কলেজ স্থাপন নোপোৱাৰ অভিযোগ আজমলৰ ব্যক্তিগত নাৰ্ছিং হোমৰ ব্যৱসায় ক্ষতি হোৱাৰ আশংকাত ভূমি আবণ্টনৰ পাছতো চিকিৎসা মহাবিদ্যালয় হ'বলৈ নিদিলে বুলি মন্তব্য কৰিলে বিধায়কগৰাকীয়ে উপ নিৰ্বাচনৰ বাবে সাজু বিজেপি বঙাইগাঁৱত উপ নিৰ্বাচন অনুষ্ঠিত হোৱাটো খাটাং বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে বিজেপিৰ ৰাজ্যিক সভাপতিৰ মতে বঙাইগাঁৱৰ লগতে বিহালী ছিদলী আৰু ধলাইটো হ'ব উপ নিৰ্বাচন দিল্লী বিজেপি কাৰ্যালয়ত যোগদান সভা কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ৰাজকুমাৰ চৌহান নসীব সিং নীৰজ বসোৱা আৰু যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি অমিত মল্লিকে যোগ দিলে বিজেপি বঙাইগাঁও মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ বিজেপি মিত্ৰজোঁটৰ উদ্যোগত অনুষ্ঠিত হয় বিজয় সংকল্প যাত্ৰা কাৰ্যসূচী অগপা পাৰ্টী ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ মুখ্যমন্ত্ৰী সংগ দিলে মন্ত্ৰী অতুল বৰা আৰু কেশৱ মহন্তই দিনে নিশাই মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ শনিবাৰে মুখ্যমন্ত্ৰীৰ 5খন নিৰ্বাচনী সভা ফণীভূষণ চৌধুৰী হৈ বঙাইগাঁও আৰু তিহুত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা মহানগৰী গণেশপাৰা খেলপথাৰ ফাঁচী বজাৰ আৰু চান্দমাৰী খেলপথাৰতো মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ সভা দেওবাৰে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ সামৰণি বিয়লি 5 বজাৰ লগে লগে সামৰণি পৰিব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে চূড়ান্ত পৰ্যায়ত উঠিছে ৰাজনৈতিক প্ৰতী মহাৰথীৰ প্ৰচাৰ অভিযান মঙলবাৰে দেশত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অসমৰ 4টা সমষ্টিৰ লগতে দেশৰ 94টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ তৃতীয় পৰ্যায়ত অসমৰ গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত ভোটযুদ্ধ ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ বাবে নিৰ্বাচন আয়োগৰ লগতে সাজু হৈছে আৰক্ষী প্ৰশাসন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বাবেও গুৰুত্বপূৰ্ণৰূপে বিবেচিত হৈছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচন মোদী শ্বাহৰ গৃহ ৰাজ্য গুজৰাটৰ 26টা সমষ্টিৰ 25টাতে তৃতীয় পৰ্যায়ত ভোটগ্ৰহণ ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে চুৰাট সমষ্টিৰ বিজেপি পাৰ্টী মুকেশ দালাল গোৱাৰ দুটা সমষ্টিত 7 মে'ত নিৰ্বাচন উত্তৰ গোৱা আৰু দক্ষিণ গোৱাত দেখা গৈছে বিজেপি কংগ্ৰেছৰ দুমুখীয়া প্ৰতিদ্বন্দ্বিতা দক্ষিণ গোৱাত বিজেপিৰ পল্লৱী ডেম্পো বনাম কংগ্ৰেছৰ ভিডিট ফাৰ্ণাণ্ডেজ উত্তৰ গোৱাত কংগ্ৰেছৰ ৰমাকান্ত খালাপৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা বিজেপিৰ শ্ৰীপদ যশো নাইকৰ 7 মে'ত কৰ্ণাটকৰ 14টা সমষ্টিত ভোটগ্ৰহণ কংগ্ৰেছৰ আধিপত্য থকা দক্ষিণ ভাৰতৰ একমাত্ৰ ৰাজ্য হিচাপে কৰ্ণাটকৰ নিৰ্বাচন বিজেপিৰ বাবে বিশেষ গুৰুত্বপূৰ্ণ প্ৰত্যাহ্বানৰ সন্মুখীন 2019ৰ লোকসভা নিৰ্বাচনত 28খন আসনৰ 25খন আসন লাভ কৰিছে বিজেপিয়ে ৰকিবুল হোসেনৰ হৈ নিৰ্বাচনী প্ৰচাৰ দেৱব্ৰত শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ চলাই বিজেপিক তীব্ৰ কটাক্ষ দেৱব্ৰত শইকীয়া ধুবুৰীত ৰকিবুল হোসেনৰ জয় 100% নিশ্চিত বুলি দাবী দেৱব্ৰত শইকীয়াৰ গুৱাহাটীত বিজুলীয়ে এইবাৰ বজ্ৰপাত হৈ বিজেপিক ক্ষতি কৰিব বুলি মন্তব্য কৰিলে দেৱব্ৰত শইকীয়াই বিলাসীপাৰা ৰাণীগঞ্জত বদৰুদ্দিন আজমলৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হোসেনৰ নিৰ্বাচনী প্ৰচাৰক চেৰ পেলালে আজমলে মঞ্চত ভাষণৰ পৰিৱৰ্তে ৰকিবুল হোসেন গো বেগ অখিল গগৈ গো বেগ লৰেণজ্যোতি গো বেগ আদি শ্লোগান আজমলৰ কংগ্ৰেছ আৰু ভূপেন বৰাৰ কটাক্ষ আজমলৰ ভূপেন বৰাই নিৰ্বাচনৰ বাবে 11জনক ভাড়ালৈ অনা বুলি কটাক্ষ আজমলৰ এ আই ডি এফৰ সৈতে কংগ্ৰেছে যুঁজি লাভ নাই বুলি মন্তব্য কৰে আজমলে কংগ্ৰেছৰ ভগা হাতে খাবও নোৱাৰে শুবও নোৱাৰিলে বুলি কটাক্ষ কৰিলে আজমলে ঝাৰখণ্ডৰ প্ৰধানমন্ত্ৰী মতে নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰে প্ৰধানমন্ত্ৰী কংগ্ৰেছ চৰকাৰৰ দিনত সংঘটিত উগ্ৰপন্থীৰ কুটাঘাতক লৈ সৰব হৈ পৰিল প্ৰধানমন্ত্ৰী মোদী হাতিঙিমাৰীত এ আই ডি এফৰ সাধাৰণ সম্পাদক আমিনুল ইছলামৰ সংবাদমেল এ আই ডি এফ দলৰ এগৰাকী অধিবক্তাই উত্থাপন কৰা অভিযোগৰ বিৰুদ্ধে সংবাদমেল এ আই ডি এফ দলত কোনো বিসম্বাদ হোৱা নাই বুলি দাবী কৰে মানকাছৰ বিধায়কজনে কংগ্ৰেছৰ বিৰুদ্ধে অপপ্ৰচাৰৰ অভিযোগ বিধায়কজনৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেমান আলী আহমেদৰ পক্ষ ললে এ আই ডি এফৰ বিধায়ক আমিনুল ইছলামে শ্বেমানৰ বিধায়ক পদ খাৰিজ প্ৰসংগত সৰব বিধায়কজন মুখ্যমন্ত্ৰী কথামতে ৰকিবুল হুছেইন কংগ্ৰেছ দলক শেষ কৰাৰ অভিযোগ মানকাছৰ বিধায়ক আমিনুল ইছলামৰ লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ আশাবাদী প্ৰদেশ কংগ্ৰেছ ধুবুৰী যোৰহাট ডিব্ৰুগড় নগাঁও কৰিমগঞ্জত জয়ৰ ভৱিষ্যৎবাণী কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই গুৱাহাটী লোকসভা সমষ্টিক লৈও আশাবাদী কংগ্ৰেছ দক্ষিণ শালমৰাত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে বিজেপি চৰকাৰৰ সমালোচনা কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ এ জি পি বিজেপি আৰু এ আই ডি এফ তিনি ভাই ককাই বুলি কটাক্ষ কৰে বিধায়কজনে বৰপেটাত অনুপ চেতিয়াৰ নিৰ্বাচনী প্ৰচাৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি চৰকাৰৰ সমৰ্থন প্ৰাক্তন আলফা নেতা তথা উত্তৰ পূব খিলঞ্জীয়া গণ মঞ্চৰ সভাপতি অনুপ চেতিয়া অগপা পাৰ্টী ফণীভূষণ চৌধুৰী হৈ বিষ্ণুপুৰ ভেল্লা শান্তিপুৰ ৰিজাৰ্ভ খণ্ডকাৰপাৰা আদি অঞ্চলত নিৰ্বাচনী প্ৰচাৰ অনুপ চেতিয়াৰ দেশত পুনৰ বিজেপি চৰকাৰ গঠন নহ'লে কাৰ্যকৰী নহ'ব আলফা চুক্তি এই আশংকা আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ অসমৰ ভাল হ'বৰ বাবে আৰু চুক্তিখন কাৰ্যকৰী হ'বৰ বাবে বিজেপিক সহায়ৰ কথা প্ৰকাশ কৰিলে অনুপ চেতিয়াই
কংগ্রেসৰ কটাক্ষ পবিত্র মার্গী তার কংগ্রেস এটা প্রাইভেট লিমিটেড কোম্পানি বলে কটাক্ষ বিজেপি নেতাজনের কোম্পানির সিএমডি রাহুল গান্ধী জোনাল অফিসার ভূপেন বরা বলে কটাক্ষ কংগ্রেসৰ কোম্পানি তরুণ জ্যোতি আর অখিল গগৈ ঠিকা ভিত্তিক চাকরি করা বলে কটাক্ষ পবিত্র মার্গী তার মুখ্যমন্ত্রী প্রচার সভা জন সমাগমক লো উৎসাহী বিজেপি এক এপ্রিলের প্রায় 100খনেরও অধিক নির্বাচনী সভাত অংশগ্রহণ করেছে মুখ্যমন্ত্রী অন্তিম পর্যায়ত নির্বাচন অনুষ্ঠিত হবলগিয়া চারিটা সমষ্টিত ভোটদানের হার বাড়ি বলে আশাবাদী বাক্সার জলাহর চক বজারত জি এস পি দলের প্রার্থী বিনীতা ডেকার নির্বাচনী প্রচার কোকরাঝার সমষ্টির জয়ক লো প্রবল আত্মবিশ্বাসী প্রার্থীগী প্রচার সভাত অংশ লো 4.5 লাখ ভোটত জি এস পি প্রার্থী জয়ী হব বলে দাবি করলেন নবকুমার হর্ণে আপে প্রকাশ করেছে স্টার ক্যাম্পেইনের তালিকা 40 জনের স্টার ক্যাম্পেইনের তালিকা প্রকাশ করেছে আপে তালিকাত অন্তর্ভুক্ত হয়েছে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল তার পত্নী সুনীতা কেজরিওয়াল পাঞ্জাবের মুখ্যমন্ত্রী ভগবন্ত মান দলের নেতা মনীষ সিসোদিয়া সত্যেন্দ্র জৈন সাংসদ সঞ্জয় সিং রাঘব চড্ডা দিল্লির মন্ত্রী গোপাল রায় আতিশি সৌরভ ভারদ্বাজ কৈলাশ গেহলট দিল্লির মেয়র শেলি অবেরয় আফলং শিলচর রাষ্ট্রীয় ঘাইপথত সকল যানবাহনের চলাচল বন্ধ প্রতিকূল বতরের বাবে ডিমা হাসাও আরক্ষী প্রশাসনে জারি করে নির্দেশনা বিকল্প পথ হিসাবে মেঘালয় গুয়াহাটী পথ অবলম্বনের পরামর্শ দিয়া হয়েছে নির্দেশনাত শিবসাগর ভাড়াঘরের যুবকের মৃতদেহ উদ্ধারক লো চাঞ্চল্য শিবসাগর নাওজান গাঁত এই ঘটনা মৃত যুবকজন বাবুল বর্মন মৃতদেহের কাষত উদ্ধার ড্রাগসের চিরিজ দুটা কন্টেইনার ওভারডোজ ড্রাগস লওয়ার ফলতে যুবকজনের মৃত্যু সন্দেহ করা হয়েছে তেজপুরের বাম পর্বতীয় পহুমরা সুপুরীত উদ্ধার যুবকের মৃতদেহ মৃত যুবকজন স্থানীয় প্রতাপ রাজবংশী যুবকজন অত্যাধিক ড্রাগস আসক্ত আছিল বলে প্রকাশ করেছে রাইজে ঘটনাস্থলে আরক্ষীর দল উপস্থিত হয়ে উদ্ধার করে মৃতদেহ হোজাই 11 মেত অনুষ্ঠিত হব রাষ্ট্রীয় লোক আদালত লোক আদালতের লক্ষ্য হয়েছে ন্যায়িক আদালতের অধীনস্থ বিভিন্ন গোচরের তৎকালীন সমাধানের সুবিধা প্রদান করা অসম রাজ্যিক আইনী সেবা প্রাধিকরণের নির্দেশত অনুষ্ঠিত হব লোক আদালত লামডিং রেল স্টেশনত দুজন পরিমাণের হেরোইন জব্দ রেল সুরক্ষা বাহিনী আর সিআইবির যৌথ অভিযানত জব্দ হয়েছে হেরোইন 32টা চাবোনের বাকসত জব্দ হওয়া হেরোইন ওজন হয়েছে 75 লাখ টাকা অবধ আসাম এক্সপ্রেসত চলেছিল ড্রাগস বিরোধী অভিযান রহাত পুনৰ সংঘটিত হয়েছে গরু চুরির ঘটনা রহাত নিকটবর্তী কটকগুড়ির দুটা পরিয়ালের গোহালির ব্রাজপুরে চুরি করলে চারিটাকৈ গরু চুরি হওয়ার পাছতে অসহায় হয়ে পড়েছে কৃষিজীবী পরিয়াল দুটা দীর্ঘদিন ধরে রহা অঞ্চলত অব্যাহত আছে গরু চুরের সন্ত্রাস তীর খেলার বিরুদ্ধে কঠোর সামগ্রী আরক্ষী আরক্ষীর জালত তীর বিক্রেতা ধৃত তীর বুকি আজিজুল হক সামগ্রী এখন হোটেলের সন্মুখের পর আরক্ষী আটক করেছে আজিজুলক জাগিরোডর নিয়েদিত অগ্নিকাণ্ডের ঘটনা কোনো দুর্বৃত্ত জ্বলাই দিলে বাঁহ জমা করে রখা এটা গুদাম হাবিবুর রহমান নামের এজন নিবনুয়া যুবকে আন কেইবাজনো যুবকক লগত লৈ করেছিল বাঁহ যোগানোর ব্যবসায় কলিয়াবরের আখি রঙাত ফুকা ভ দুর্ঘটনা এটা ভর্তি বাহনের খুন্দা থিতাতে নিহত হলেদি কণমানি ছাত্রী নিহত ছাত্রীগীর নাম হয়েছে নিকিতা শইকীয়া কলিয়াবর শিশু নিকেতনের প্রথম শ্রেণীত অধ্যয়নরত আছে ছাত্রীগী বিদ্যালয়ের ঘরলে উভতি অহার পথতে মৃত্যু হল ছাত্রীগীর সোনাৰীত লিখিত ঘোষিত আলফা স্বাধীনক অর্থ যোগান ধরার অভিযোগত তিনিজন লিঙ্ক মেনক আটক করা হয়েছে অরুণাচল কানুবাড়ির পর আসাম রাইফলসে তিনিজনক আটক করে সোনাৰী আরক্ষীক চমজাই দিছে ধৃত পিতা পুত্র সঞ্জয় দে সুজিত দে আর তাজাং কন্যাক গুৱাহাটী মহানগরীর বশিষ্ঠ ব্যবসায়িক প্রতিষ্ঠানের চুরিকাণ্ড বশিষ্ঠ আরক্ষী থানার সম্মুখতে চুরের সাফাই অভিযান ঘটনাত আরক্ষীর গাড়ি চালক জড়িত থাকার অভিযোগ চালকজনের সঙ্গে সংঘাতত লিপ্ত হয়েছিল ভুক্তভোগী ব্যবসায়ী গকুল ডেকা লুটপাটের চুরে লণ্ডভণ্ড করলে দোকান বেদখলকারী কবলত উত্তর গুয়াহাটির মোমাইকটা গড় ঐতিহাসিক শরাইঘাট রণর স্মৃতি বিজড়িত মোমাইকটা গড়টো দখল করেছে বহু সন্দেহযুক্ত পরিয়ালে গড়টো সীমার ভিতরতে নির্মাণ করা হয়েছে কবরস্থান রহস্যজনকভাবে মৌন সরকার প্রশাসন তথা স্থানীয় জনপ্রতিনিধি ভারত ভুটান সীমান্তর দরঙ্গা মেলাত ভুটানের সুরাসহ দুজন লোক গ্রেপ্তার করা হয়েছে আবকারী বিভাগ আর 64 নং SSBয়ে যৌথভাবে চলাইছিল অভিযান 20 কার্টন ভুটানি সুরা ভর্তি এখন চারিচুকীয়া বাহনও জব্দ করেছে অভিযানকারী দলটোয়ে গুৱাহাটী রেল স্টেশনত জব্দ হয়েছে গাঁজা ত্রিপুরা সুন্দরী এক্সপ্রেসত জব্দ হয়েছে বুজন পরিমাণের গাঁজা ঘটনাত রেল আরক্ষী আটক করেছে 2 সরবরাহকারীক ত্রিপুরা আগরতলার বিহারলে সরবরাহ করেছে গাঁজাখিনি অগ্নিকাণ্ডের পাছত বিজুলি ভবনত নিমাওমা পরিবেশ শনিবারে কার্যালয়ে আহিল সকল কর্মচারী প্রায় 400 বিষয়া কর্মচারী আছে বিজুলি ভবনত শুক্রবারে বিয়লি সংঘটিত অগ্নিকাণ্ডের বুজ ললে শক্তিমন্ত্রী নন্দিতা গাৰলোচাই রহাত বন করা কিশোরের রহস্যজনক আত্মহননের ঘটনাক লৈ চাঞ্চল্যর সৃষ্টি হয়েছে মৃত কিশোরজন হয়েছে রাহুল রংপি রহার গড়মারি জয়ন্ত বরুয়া নামের লোকজনের ঘরত প্রায় 8 বছর আছিল রাহুল রংপি রহা মজলিয়া বিদ্যালয়ের অষ্টম শ্রেণীর ছাত্র আছিল কিশোরগী ঘটনাক লৈ অব্যাহত আছে আরক্ষীর তদন্ত হোজাই ডাম্পারৰ সন্ত্ৰাস হোজাই জিলা প্ৰশাসনৰ নীতি নিয়মলে বুঢ়া আঙুলি ডাম্পাৰ মালিক আৰু চালকৰ প্ৰশাসনে জাৰি কৰা 144 ধাৰাত কেৰেপ নকৰে ডাম্পাৰৰ মালিকে বহিৰাগত কোম্পানী ডাম্পাৰৰ দৌৰাত্ময় ক্ষোভিত কৰি তুলিছে দল সংগঠন আৰু স্থানীয় ৰাইজক হাজত ৰাইজৰ ওখত পৰিছে ৰঙালাও চোৰ কৃষক ৰাইজে হাতে লোটে কৰায়ত্ব কৰিছে চোৰ মিণ্টু ধৃত চোৰটোৰ পৰা
ইতিমধ্যে জব্দ করা হয়েছে নটা কৈ চুরি হওয়া রঙালাও বরসাপরি খেতি পথার পর চুরি করেছিল রঙালাও খিনি নুমলিগড়ত গৃহস্থ ঘৰত নথকাৰ সুযোগ লৈ সুৰে চলালে লুটপাত সুৰে লুটি নিলে সোণৰ গহনা লেপটপ আৰু নগদ ধন নুমলিগড় তিনিআলিত এই অগ্নিকাণ্ডৰ এই চুৰিকাণ্ডৰ ঘটনা প্ৰদীপ শৰ্মা নামৰ এজন লোকৰ ঘৰত সুৰে চলালে অভিযান আলফা যোগদান কৰিবলৈ যাওঁতে নাগালেণ্ডৰ মনত আসাম রাইফলসের হাতত আটক হল গোলাঘাটের এগারী যুবক আসাম রাইফলসের হাতত আটক হওয়া যুবকজন হয়েছে গোলাঘাট মেরাপানীর উদয়পুরের মনীন্দ্র দাস আসাম রাইফলসে চরাইদেউ আরক্ষীক সমজাই দিছে যুবকজনক নতুন দিল্লির পুনর্বোমাতঙ্ক কর্নার প্লেসর এন্ড ব্লকত একটা গরাকীবিহীন বেগক লো বোমাতঙ্ক ঘটনার খবর পাওয়া মাত্রকে ঘটনাস্থলীত উপস্থিত হয় আরক্ষী বেরিকেডে ঢাকি দিয়া হয় সমগ্র অঞ্চল অবশ্যই পরীক্ষা নিরীক্ষকর পাছত আরক্ষী নাপালে কোনো সন্দেহজনক সামগ্রী ভারতে উঠাই দিলে পিঁয়াজ রপ্তানির উপর থাকা নিষেধাজ্ঞা 2024 সনত পিঁয়াজ উৎপাদন বৃদ্ধির বাবে প্রত্যাহার করে নিষেধাজ্ঞা মান্ডি আর খুচুরা দুইটা পর্যায়ে বাজারের সুস্থির পরিস্থিতির পিছতে এই সিদ্ধান্ত গ্রহণ করা হয়েছে মানুহৰ লগতে গ্ৰীষ্ম প্ৰবাহে দুখিছে এতিয়া জীৱ জন্তুকো তামিলনাডুৰ চিৰিয়াখানাত হাতীৰ জলকেলি গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ অৰিগনাৰ আন্না জুলজিকেল পাৰ্কত জলকেলি ব্যস্ত হৈ পৰিছে হাতী উত্তৰ সিকিমত বাইক ৰেলী সীমান্ত পথ সংস্থা ষষ্ঠীকে উদযাপন কৰিছে 65 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে সংস্থাটোৱে ৰূপায়ণ কৰে একাধিক কাৰ্যসূচী বাইক ৰেলীত 9 জন দক্ষ বাইকাৰ্ছে অংশগ্ৰহণ কৰিছে মমবাতি পোহৰত উজ্বলি উঠিল মণিপুৰ শান্তিৰ বাবে মণিপুৰবাসীয়ে অংশ ললে মমবাতি প্ৰজ্বলন কাৰ্যসূচীত লাইফাম খুনো মানিং লেইকাই মেইৰা পাইপিচ আৰু আৰোৰা ক্লাব এণ্ড লাইব্ৰেৰী নেতৃত্বত বছৰ যোৱা সংঘাতত মৃত্যু হোৱা লোকসকলক শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰা হয় মধ্যপ্ৰদেশত ভোটাৰৰ বাবে সজাগতা অনুষ্ঠান ইন্দোৰৰ বিশেষভাৱে সক্ষম লোকসকলে অনুষ্ঠিত কৰে সজাগতা অনুষ্ঠান 7 মে' আৰু 13 মে'ত ৰাজ্যখনৰ 8টা লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটদান প্ৰক্ৰিয়া উত্তৰাখণ্ডৰ ডেৰাডুনত পথ দুৰ্ঘটনা নিহত 5 জনকৈ লোক ভয়ংকৰ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে আন এজন লোক দহ হাৱাইত বাগৰি পৰিল তীব্ৰবেগী বাহন দুৰ্ঘটনাত ভাঙি চুৰমাৰ হৈ পৰে বাহনখন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ভুৱা ভিডিঅ'ৰ গোচৰত এজনক গ্ৰেপ্তাৰ কৰা হৈছে দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অৰুণ ৰেড্ডী নামৰ লোকজনক স্প্ৰিট অফ কংগ্ৰেছ এক্স একাউণ্টটো চোৱা চিতা কৰিছিল অৰুণ ৰেড্ডীয়ে নেপাল ভ্ৰমণ কৰিলে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে কাঠমাণ্ডুৰ পশুপতিনাথ মন্দিৰত আশীষ গ্ৰহণ কৰে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে পূজা অৰ্চনা আগবঢ়াই মন্দিৰটোত আশীষ গ্ৰহণ কৰে মুখ্য ন্যায়াধীশগৰাকীয়ে প্ৰজ্বল ৰেৱানাৰ অশ্লীল ভিডিঅ'ৰ গোচৰ সন্দৰ্ভত কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰ মেয়ালৈ পত্ৰ কংগ্ৰেছ নেতা ৰাহুল গান্ধী জঘন্য অপৰাধৰ দোষীসকলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ বিপৰীতে ভুক্তভোগীসকলক সমৰ্থন জনাবলৈ আহ্বান জনায় ৰাহুল গান্ধীয়ে শ্ৰেণীকোঠাৰ ভিতৰতে কণ কণ শিক্ষাৰ্থীৰ সন্মুখত সংঘাতত লিপ্ত হ'ল দুগৰাকীকৈ শিক্ষয়িত্ৰী উত্তৰ প্ৰদেশৰ আগ্ৰাৰ এখন বিদ্যালয়ত সংঘটিত হৈছে দৃষ্টিকটু ঘটনা ছ'চিয়েল মিডিয়াত ভাইৰেল শিক্ষয়িত্ৰী মাৰপিটৰ ভিডিঅ' বিদ্যালয়লৈ পলমকৈ অহাক লৈ দুই শিক্ষয়িত্ৰীৰ মাজত লাগিল তয়াময়া ৰণ ব্ৰাজিলত দুষ্ট প্ৰকৃতি বান ভূমিস্খলনে তছনছ কৰিলে ব্ৰাজিলৰ দক্ষিণাত্য অঞ্চল বান ভূমিস্খলনৰ কবলত পৰি এই পৰ্যন্ত 37 জনে প্ৰাণ হেৰুওৱাৰ লগতে সন্ধানহীন হৈ আছে অৰ্ধশতাধিক লোক কলকাতাৰ কাপোৰৰ কাৰখানাত ভয়ংকৰ অগ্নিকাণ্ড কলকাতাৰ চিনাৰ পাৰ্কত ড্ৰাডাচ ড্ৰোনাত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা কাপোৰ কাৰখানাত চতুৰ্থ মহলাত অগ্নিকাণ্ড ঘটনাৰ পাছতে উপস্থিত হৈ জুনুমালে অগ্নি নিৰ্বাপক বাহিনী আই পি এলৰ 51 সংখ্যক মেচত মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 24 ৰাণত জয়ী কলকাতা নাইট ৰাইডাৰ্ছ প্ৰথমে বেটিং কৰি কলকাতা নাইট ৰাইডাৰ্ছে মুম্বাই ইণ্ডিয়ানছক দিছিল 170 ৰাণৰ লক্ষ্য কিন্তু 18.5 অভাৰত 145 ৰাণত অল আউট হয় মুম্বাই ইণ্ডিয়ানছ মিচেল ষ্টাৰ্কে দখল কৰে 4টা উইকেট অমৰকলাৰ এছিয়ান চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদক লাভ কৰি দেশৰ লগতে অসম তথা যোৰহাটলৈ গৌৰৱ কঢ়িয়াই আনিছে ইমন গগৈয়ে আবুধাবিত অনুষ্ঠিত জু জিটছু সমৰকলা প্ৰতিযোগিতাত ভাৰতীয় ছিনিয়ৰ শাখাত প্ৰতিদ্বন্দ্বিতা কৰিছিল ইমন গগৈয়ে কলিয়াবৰত কাৰাটে প্ৰশিক্ষণত ব্যস্ত শিশুসকল ডাক্তৰ টি আও ক্ৰীড়াংগণত নিজেও প্ৰশিক্ষণ লৈছে 200 শিশু আৰু কিশোৰ কিশোৰীয়ে প্ৰশিক্ষক বিপ্লৱ কুমাৰ শইকীয়াৰ তত্বাৱধানত ত্ৰিপুৰা আৰু মেঘালয়ৰ প্ৰশিক্ষকে এইসকল কাৰাটে শিক্ষাৰ্থীক প্ৰদান কৰিছে উন্নত মানদণ্ডৰ প্ৰশিক্ষণ স্কটলেণ্ডৰ পোচাক পৰিধান কৰি মৰাণৰ চেপন কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনত গীত পৰিৱেশন জুবিন গাৰ্গৰ ন পুৰণি গীতেৰে জুবিনে মন্ত্ৰমুগ্ধ কৰিলে উপস্থিত দৰ্শকক জুবিনৰ গীতৰ তালে তালে নাচিলে মন্ত্ৰী যোগেন মোহনৰ কন্যা ধ্যানী মোহনে ডিগবৈ মুলিয়াবাৰীত ৰঙালী বিহু উদযাপন ভাৰতীয় তেল নিগম অসম অইল সংমণ্ডলৰ বিষয়া কৰ্মচাৰীৰ উদ্যোগত বিহুৰ দুদিনীয়া কাৰ্যসূচী অন্তিম দিনা উলিওৱা সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰে অভিনেতা নয়ন নীলিমা
নগাঁও জেলার জাজরি মাছগাঁও হাতাম পরখিয়া পরম্পরা রক্ষা করে উদযাপন করা হয় গোঁসাই উলিওয়া মেলা পরম্পরা রক্ষা করে দিনজোড়া কার্যসূচী পালন করলে গোঁসাই উলিওয়া মেলা আর এই পরম্পরা প্রতি বছরে বহাগ মাহত অনুষ্ঠিত করে আহিছে অঞ্চলবাসী রাইজে সরকারি বিদ্যালয় গড়ি আছে আশাব্যঞ্জক খবর হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলত উজলিল সরকারি খণ্ডর মাতৃভাষা মাধ্যমৰ বিদ্যালয় উজলিল অরবিন্দ বিদ্যা নিকেতন উচ্চ মাধ্যমিক বিদ্যালয় শিবসাগর ছোৱালী কলেজত রাষ্ট্র পর্যায়ের আলোচনা চক্র সামরণি দুদিনিয়া সূচীরে অনুষ্ঠিত হওয়া আলোচনা চক্র বিষয় আছিল অসমীয়া পরম্পরাগত খাদ্য আর পানীয় মহাবিদ্যালয়খনের বিজ্ঞান শাখার উদ্যোগত আর আই সি এস এস আর পৃষ্ঠপোষকতায় অনুষ্ঠিত হয় এই আলোচনা চক্র নতুন ধানৰ খেতি কৰি দিশহাৰা হৈ পৰিছে এতিয়া কৃষকসকল শোণিতপুৰৰ ঘটনা এয়া শোণিতপুৰৰ কৃষকসকল এতিয়া দিশহাৰা হৈ পৰিছে তেওঁলোকে বড়ো ধান ক্ৰয় কৰিছিল কিন্তু তাৰ পিছতে ওলালে এতিয়া পতান মনচুট চিপছ ইণ্ডাষ্ট্ৰীৰ পৰা কৃষকসকলে ক্ৰয় কৰিছিল শিৱা নামৰ ধানৰ বীজ প্ৰতি বিঘা ভূমিত কৃষকে বীজৰ নামত 8-10 হাজাৰ টকা খৰচ কৰিছিল কিন্তু তাৰ পিছত পতান ওলোৱাত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষক ৰাইজ ডিফুত কুকুৰা পালনেৰে স্বনিৰ্ভৰ ছয় প্ৰাক্তন বিদ্ৰোহী সংগঠন ডিফুৰ পাঁচ মাইলত কাৰ্বি আংলং প্ৰাক্তন বিদ্ৰোহী ঐক্য মঞ্চ কে ই আৰ ইউ এফৰ উদ্যোগত কুকুৰা পোৱালি বিতৰণ অনুষ্ঠান অনুষ্ঠিত হয় 2021 বৰ্ষৰ 4 ছেপ্টেম্বৰত মূল ফুটিলৈ আহিছিল এই বিদ্ৰোহী সংগঠনকেইটা রাজধানী দিল্লীত এনএজি আৰু আৰক্ষীৰ মক ড্ৰিল জৰুৰীকালীন পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ অনুশীলন কৰিছে ৰাষ্ট্ৰীয় নিৰাপত্তাৰক্ষী আৰু দিল্লী আৰক্ষীয়ে সংসদ ভৱন বিভিন্ন বিদ্যালয় মন্দিৰ চৰকাৰী কাৰ্যালয় মেট্ৰ' ষ্টেচনত অনুশীলন দিল্লীৰ বিদ্যালয়ত বোমা বিস্ফোৰণৰ ভাবুকিৰ পাছত অধিক তৎপৰ এনএজি আৰু দিল্লী আৰক্ষী মুখ্যমন্ত্ৰীৰ প্ৰতি বাঢ়িছে মুছলমান লোকৰ আস্থা মিডিয়া মেনেজমেণ্ট এণ্ড ৰিচাৰ্চ এছ'চিয়েশ্যনৰ জৰীপত প্ৰকাশ পাইছে এই তথ্য শিৱসাগৰ ৰংপুৰ জ্যোতি ক্লাবত সংবাদমেলযোগে এই তথ্য প্ৰকাশ কৰে এম এম আৰ এ অসমৰ 125টা বিধানসভা সমষ্টিতে জৰীপ চলোৱা বুলিও দাবী সংবাদমেলত গুজৰাটৰ প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ ভাষণ প্ৰসংগত প্ৰিয়ংকাই ৰাহুল গান্ধীৰ ভাৰত জড়ো যাত্ৰা প্ৰসংগ উল্লেখ কৰি প্ৰধানমন্ত্ৰী মোদীক সমালোচনাৰে থকাফৰকা কৰে গোৱালপাৰা চহৰত অগপৰ বিশাল বাইক ৰেলী অগপ যুৱ পৰিষদ বিজেপিৰ যুৱ মৰ্চাৰ উদ্যোগত এই বিশাল বাইক ৰেলী উলিওৱা হয় ধুবুৰী অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ নিৰ্বাচনী প্ৰচাৰ মিত্ৰজোঁটৰ মান ভূমিস্খলনত টচটচ হৈ পৰিছে ইণ্ডোনেছিয়াৰ দক্ষিণ সুলাৱেছি প্ৰদেশ এতিয়ালৈকে দক্ষিণ সুলাৱেছি প্ৰদেশ মান ভূমিস্খলনৰ মৃত্যু খবৰ দিছে 15 জনকৈ লোকে ক্ষতিগ্ৰস্ত হৈছে হাজাৰ হাজাৰ পৰিয়াল ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ